আপোনালোকৰ ভালনে? আশা কৰোঁ আপোনালোক ভালেই আছে। মই এনে এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই বনাব লৈছোঁ মাটিকান্দুৰি। এতিয়া মই বাৰীৰ পৰা মাটিকান্দুৰি ছিঙি আনোগৈ। আৰু এয়া বাৰীৰ পৰা মাটিকান্দুৰি ছিঙি আনিলোগৈ। এইখিনিতে মই ভালদৰে ধুই মেলি আনোগৈ। আৰু এয়া ধুই মেলি আনি ল'লোঁ। আনফালে মই মাছখিনিও ধুই ল'লোঁ আৰু মই খুন্দোনাতে নহৰু আদাখিনি খুন্দি ল'লোগৈ। এতিয়া গেছতে টাৱাখন পতাৰ পাছতে মই দি লৈছোঁ পানী। মই মাটিকান্দুৰি আৰু মাছখিনি বইলিংকৈ বনাম, সেইকাৰণে মই পানী দি লৈছোঁ। পানীখিনি অলপ গৰম হোৱাৰ পাছতে মই তেজপাত 3 খিলা দি লৈছোঁ। মাটিকান্দুৰি স্বাস্থ্যৰ কাৰণেও ভাল হয়। এতিয়া মই নহৰু আদাখিনিও দি ল'লোঁ। নহৰুখিনি দিয়াৰ পাছতে মই আলু 2টা কাটি লৈছিলোঁ, সেইখিনিও দি লৈছোঁ ইয়াতে। আৰু দি লৈছোঁ মই মাছখিনিও। এইখিনি অলপ উতল আহোঁতে মই নিমখ দি লৈছোঁ 2 চামুচ আৰু হালধি অকণমান দি লৈছোঁ। আপোনালোকে ইয়াত বিলাহীও দি ল'ব পাৰে, মই কিন্তু নাই দিয়া বিলাহী। এইখিনি উতল অহাৰ পাছতে মই মাটিকান্দুৰিখিনিও দি লৈছোঁ ইয়াত। মই এতিয়া ঢাকনখন মাৰি এইখিনি অলপ দেৰি উতলিবলৈ দিম। আৰু এয়া অলপ দেৰি পাছত ঢাকনখন খুলি চাইছোঁ, অলপ সিজি গৈছে আৰু সিজিবলৈ মই ঢাকনখন মাৰি পিনি দিম। আৰু অলপ দেৰি উতলাৰ পাছতে মই এইখিনি চাইছোঁ আলুখিনিও ধুনীয়াকৈ সিজি গৈছে। মোৰ এয়া বইলিং চব্জিকণো হৈ গৈছে। এনেদৰে কেতিয়াবা আপোনালোকে বনাই খাই চাবচোন, খাবলৈ বহুত ভাল লাগে। যদিহে আপোনালোকে বইলিং তৰকাৰীখন ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব। আজিলৈ বাই বাই।